নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছো। আজি মই আপোনালোকৰ কাৰণে এগ চিকেন ৰোলৰ ৰেচিপিটো লৈ আহিছো। কণী আৰু মুৰ্গীৰ মাংসৰে বনোৱা এই ৰোল খাবলৈ বহুত বেছি জুতি লগা হয়। আমাৰ সকলোৰে প্ৰিয় এই ৰেচিপিটো নিশ্চয় আপোনালোকে চাই ভাল পাব বুলি গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহলে দৰকাৰী যোগাৰখিনি কৰি লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আমাৰ সকলোৰে প্ৰিয় এগ চিকেন ৰোল। প্ৰিয় দৰ্শক, এগ চিকেন ৰোল বনাবৰ কাৰণে 250 গ্ৰাম মুৰ্গীৰ হাড় নথকা মাংস লৈছোঁ। এইখিনি এতিয়া মেৰিনেট কৰিম। মেৰিনেশ্যনৰ কাৰণে জোখমতে নিমখ দিছোঁ। শুকান মছলাৰ ভিতৰত সৰু চামুচেৰে 4/4 এভাগ হালধি, সৰু চামুচেৰে 4/4 এভাগ শুকান জলকীয়াৰ গুড়ি, সৰু চামুচেৰে আধা চামুচ ধনিয়া আৰু জিৰাৰ গুড়ি দিছোঁ। এয়া সৰু চামুচেৰে আধা চামুচ আদা আৰু নহৰু বটা আৰু সৰু চামুচেৰে এচামুচ নেমুৰ ৰস দিছোঁ। আৰু এয়া সৰু চামুচেৰে এচামুচ ৰিফাইণ্ড অইল আৰু লগতে এয়া দৈ দিছোঁ, টেবুল স্পুনেৰে এচামুচ দৈ। আৰু এয়া হ'ল তন্দুৰী চিকেন মছলা। ঘৰত যদি তন্দুৰী চিকেন মছলা আছে দিব। এইটো পিছে অপশ্যনেল হয়, ঘৰত নাথাকিলে বা আপোনালোকে সোৱাদটো ভাল নাপালে নিদিলেও হৈ যাব। এই গোটেইখিনি ভালদৰে মিলাই ল'ম আৰু এইখিনি প্ৰায় আধা ঘণ্টাৰ কাৰণে ঢাকি মেৰিনেট হ'বৰ কাৰণে থৈ দিম। এতিয়া এটা মিক্সিং বলত একাপ ময়দা লৈছোঁ। এচিকুট নিমখ দিম। সৰু চামুচেৰে এচামুচ ৰিফাইণ্ড অইল ইয়াতে যোগ কৰি দিলোঁ। এইখিনি ভালদৰে প্ৰথমতে মিলাই ল'ম আৰু অলপ ঠাণ্ডা পানী যোগ কৰি এইখিনিৰে এটা ছফ্ট ডো বনাই ল'ম। অতি সহজ পদ্ধতি প্ৰিয় দৰ্শক, এগ চিকেন ৰোল আৰু খাই বহুত বেছি সোৱাদ লাগে। ময়দাৰ ডোটো বনাই দিলোঁ। এতিয়া 15-20 মিনিটৰ কাৰণে ছেট হ'বৰ কাৰণে থৈ দিলোঁ। এখন পেন গৰম কৰি লৈছোঁ। ইয়াতে 1 টেবুল স্পুন মই ৰিফাইণ্ড অইল যোগ কৰিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মেৰিনেট কৰি থোৱা মুৰ্গীৰ মাংসখিনি ইয়াতে যোগ কৰি দি ভালদৰে লৰা-চৰা কৰি দিছোঁ। মিডিয়াম টু ল' ফ্লেমত এইখিনি 20-25 মিনিট সময় ভালদৰে ভাজিব লাগিব। একেবাৰে ভালদৰে সিজালৈ এইখিনি মই ভাজি থাকিম। ভিডিঅ'টো বেছি দীঘল হৈ যোৱাৰ কাৰণে মই আপোনালোকক বাৰে ঢাকন খুলি চাই আছোঁ, সেই প্ৰচেছটো দেখুওৱা নাই। 2-3 মিনিট 5 মিনিটৰ মূৰে এইখিনি লৰা-চৰা কৰি থাকিব লাগিব। আৰু এয়া 25 মিনিট পিছত মুৰ্গীৰ মাংসখিনি সুন্দৰভাৱে সিজিছে। এতিয়া গেছটো বন্ধ কৰি দিলোঁ। এয়া 2টা মজলীয়া আকাৰৰ পিঁয়াজ এইদৰে দীঘলকৈ কাটি লৈছোঁ। এটা মিক্সিং বলত পিঁয়াজখিনি ঢালি দিলোঁ। লগতে টেবুল স্পুনেৰে এচামুচ ফ্ৰেছ ধনিয়া আৰু টেবুল স্পুনেৰে এচামুচ পদিনাৰ পাত ইয়াতে যোগ কৰিছোঁ মিহিকৈ কাটি। আৰু এয়া মেয়নিজ হয়। মই 2 টেবুল স্পুন মেয়নিজ ইয়াতে যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম। ইয়াতে নিমখ মই একেবাৰে লাষ্টত দিম, এতিয়া নিমখ নিদিওঁ। এতিয়া নিমখ দিলে এইখিনি পানী হৈ যায়। এইখিনিও ৰেডি কৰি থৈ দিলোঁ। এয়া 20 মিনিট পিছত ময়দাখিনি ভালদৰে ছেট হৈছে। এতিয়া ইয়াক বেলাৰ আগতে পুনৰ 1 মিনিট ভালদৰে মাৰি ল'লোঁ। এতিয়া ইয়াৰে 2টা ডো বনাই লৈছোঁ, 2টা লাড্ডু কৰি ল'লোঁ আৰু অকণমান শুকান ময়দা লগাই ইয়াক বেলি ল'ম। মই এইখন চিম্পল ৰুটি নেবেলোঁ, চাপাতি বনাম। চাপাতি বনোৱা প্ৰচেছটো একেবাৰে সহজ, খাই বৰ বঢ়িয়া লাগে। সাধাৰণ ৰুটিতকৈ চাপাতিৰ টেষ্টটো বেছি, ছফ্টো হয়। এয়া সৰুকৈ এখন ৰুটি বনাই প্ৰথমতে ইয়াতে ৰিফাইণ্ড অইল লগাই লৈছোঁ। অকণমান শুকান ময়দা ইয়াতে ছটিয়াই দিম। এতিয়া এইদৰে ভাজ দিব মই দেখুৱাৰ দৰে। এটা ত্ৰিভুজ আকৃতি কৰি ল'লোঁ। ভালদৰে চিল কৰি দিলোঁ। পুনৰবাৰ শুকান ময়দা লগাই এইখন এতিয়া গোলকৈ বনাম। একেবাৰে সহজ পদ্ধতি প্ৰিয় দৰ্শক চাপাতি বনোৱাটো আৰু খাই বৰ বঢ়িয়া লাগে। নৰ্মেল ৰুটিতকৈ এইখন বেছি ছফ্ট হয়, বহু দেৰিলৈকেও ছফ্ট হৈ থাকে। গতিকে এয়া মই সুন্দৰ এখন ডাঙৰ পৰঠাৰ আকৃতিত এইখন বেলি ল'লোঁ। গেছত মই টাৱাখন বহাই দিছোঁ। টাৱাখন গৰম হৈছে। এতিয়া এইখন বেলি উঠি মই টাৱাত বহাই দিম। প্ৰথমতে শুকান টাৱাত মই পৰঠাখন বহাই দিছোঁ, তেল লগোৱা নাই।
এটা সাইড অকমান সিজাৰ পিছত লুটিয়াই দি ইয়াতে তেল লগাই ল'ম এইদৰে তেল লগালে কম তেলতে পৰঠাখন হয় বেছি তেলৰ দৰকাৰ নাই খুব সুন্দৰকৈ ফুলিছে চাওক চাপাতি বনালে বৰ বঢ়িয়াকৈ ফুলে আৰু বৰ সফট হয় নিশ্চয় বনাই আপোনালোকে এবাৰ চেষ্টা কৰি চাব খাই ভাল পাব সাইড কিটাও হেচি হেচি দি ভালদৰে ভাজি লম পৰঠাখন আৰু ইয়া পৰঠাখন হৈ গৈছে আৰু এতিয়া ইয়াক উঠাই এখন প্লেটত থৈ দিম এতিয়া এটা কণী এচিকুট নিমখ দি ফেটি লম কণীখনৰ অমলেট বনাব লাগিব গতিকে টাৱাত সৰু চামুচেৰে এচামুচ তেল দিলোঁ তেলখিনি গৰম হোৱাৰ পিছত কণীখিনি ইয়াতে যোগ কৰিছোঁ কণীটো অকমান অমলেটখন সিজি উঠাৰ পিছত ইয়াৰে ওপৰত পৰঠাখন দি দিম আৰু এইদৰে হেচি দিম যাতে পৰঠাখন কণীৰ অমলেটখনত আঠা খাই ধৰে আৰু এয়া হৈ গ'ল আৰু এতিয়া ৰোল বনাবৰ কাৰণে এইখন মই বাটাৰ পেপাৰ লৈ লৈছোঁ বাটাৰ পেপাৰৰ ওপৰত ৰুটিখন দি দিছোঁ আৰু এতিয়া পিয়াজৰ মিশ্ৰণটোৰ ওপৰত অকমান নিমখ দি দিছোঁ এচিকুট নিমখ দিলে হৈ যাব বেছি নিমখৰ দৰকাৰ নাই এতিয়া প্ৰথমতে মাংসখিনি দি দিম ইয়াতে এইদৰে মাজত দি দিব ইয়াৰে ওপৰত পিয়াজৰ মিশ্ৰণটো দি দিম এই প্ৰসেছত এবাৰ যদি আপোনালোকে প্ৰিয় দৰ্শক এক চিকেন ৰোল খাই বাৰে বাৰে খাবৰ মন যাব বৰ বঢ়িয়া হয় আৰু লাষ্টত ইয়াৰে ওপৰত অলপ টমেটো কেটচাপ দি দিম পুদিনা আৰু ধনিয়া দিয়াৰ কাৰণে পিয়াজৰ মিশ্ৰণটো বৰ টেষ্টি লাগে আৰু ইয়াক ৰোল বনাই পেলাম বাটাৰ পেপাৰখন ভালদৰে এইদৰে ৰেপ কৰি দিম আৰু তলৰ অংশটো এইদৰে গুজি গুজি ভিতৰত সোমাই দিম এয়া চাওক ৰোলটো ৰেডি হৈ গৈছে আৰু ঘৰত যদি আপোনালোকৰ বাটাৰ পেপাৰ নাই তেতিয়ানো কি কৰিব বৰ সহজ একো টান কাম নহয় টুথপিক লৈ ল'ব দুডাল তিনিডাল টুথপিক এইদৰে টুথপিকেৰেও ৰোলটো আপোনালোকে সিল কৰিব পাৰে এয়া চাওক এয়া দুইটা পদ্ধতি মই দেখাই দিছোঁ বাটাৰ পেপাৰ নাথাকিলেও আপোনালোকে এই ৰোল বনাই খাব কোনো কথা নাই বাটাৰ পেপাৰ দিলে হাতত তেল নালাগে আৰু সেইটোৰ কাৰণে পাৰপাছটো হয় আৰু লগতে অকমান মই পুদিনাৰ চাটনি আৰু টমেটো কেটচাপৰ লগত আজিৰ এই গৰম গৰম এগ চিকেন ৰোল সাৰ্ভ কৰি আপোনালোকক দেখালোঁ পুদিনাৰ চাটনিৰ ৰেচিপিটো ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিছোঁ দৰকাৰ হ'লে চাই ল'ব বৰ বঢ়িয়া লাগে পুদিনাৰ চাটনি আৰু চচৰ লগত টমেটো চচৰ লগত এয়া এগ চিকেন ৰোল গৰমে বনাই খাব খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ নিশ্চয় দিব প্ৰিয় দৰ্শক আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাইছে বুলি গতিকে লাইক আৰু শ্বেয়াৰো নিশ্চয় কৰে যেন আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ